এইবিলাক নাথাকিব আৰু এই এই সেইটো পুৰণা দিনৰ কথা আছিল ঠিকাদাৰৰ গাফিলতি অমুক তমুক এই শব্দবিলাক এতিয়া আৰু মোৰ চৰকাৰৰ দিনত নাই আৰু ফ্লাই এতিয়া আজিতো প্ৰথম ঘূৰিছোঁ মোৰ মূৰত ইমান চিন্তা অহাই নাই আপোনালোকে যিমান প্ৰশ্ন সোধে যে 4000 বিদ্যালয়ক আমি সম্পূৰ্ণ ধুনীয়াকৈ অহা 5-6 বছৰৰ ভিতৰত নতুনকৈ নিৰ্মাণ কৰা যাতে যিকোনো মাধ্যমৰ আন ব্যক্তিগত বিদ্যালয়ৰ লগত আমাৰ চৰকাৰী বিদ্যালয়সমূহে প্ৰতিযোগিতা কৰিব পাৰে এইবিলাক নাথাকিব আৰু এই এই সেইটো পুৰণা দিনৰ কথা আছিল ঠিকাদাৰৰ গাফিলতি অমুক তমুক এই শব্দবিলাক এতিয়া আৰু মোৰ চৰকাৰৰ দিনত নাই আৰু ফ্লাই এতিয়া আজিতো প্ৰথম ঘূৰিছোঁ মোৰ মূৰত ইমান চিন্তা অহাই নাই আপোনালোকে যিমান প্ৰশ্ন সোধে যে 4000 বিদ্যালয়ক আমি সম্পূৰ্ণ ধুনীয়াকৈ অহা 5-6 বছৰৰ ভিতৰত নতুনকৈ নিৰ্মাণ কৰা যাতে যিকোনো মাধ্যমৰ আন ব্যক্তিগত বিদ্যালয়ৰ লগত আমাৰ চৰকাৰী বিদ্যালয়সমূহে প্ৰতিযোগিতা কৰিব পাৰে এইবিলাক নাথাকিব আৰু এই এই সেইটো পুৰণা দিনৰ কথা আছিল ঠিকাদাৰৰ গাফিলতি অমুক তমুক এই শব্দবিলাক এতিয়া আৰু মোৰ চৰকাৰৰ দিনত নাই আৰু ফ্লাই এতিয়া আজিতো প্ৰথম ঘূৰিছোঁ মোৰ মূৰত ইমান চিন্তা অহাই নাই আপোনালোকে যিমান প্ৰশ্ন সোধে যে 4000 বিদ্যালয়ক আমি সম্পূৰ্ণ ধুনীয়াকৈ অহা 5-6 বছৰৰ ভিতৰত নতুনকৈ নিৰ্মাণ কৰা যাতে যিকোনো মাধ্যমৰ আন ব্যক্তিগত বিদ্যালয়ৰ লগত আমাৰ চৰকাৰী বিদ্যালয়সমূহে প্ৰতিযোগিতা কৰিব পাৰে এইবিলাক নাথাকিব আৰু এই এই সেইটো পুৰণা দিনৰ কথা আছিল ঠিকাদাৰৰ গাফিলতি অমুক তমুক এই শব্দবিলাক এতিয়া আৰু মোৰ চৰকাৰৰ দিনত নাই আৰু ফ্লাই এতিয়া আজিতো প্ৰথম ঘূৰিছোঁ মোৰ মূৰত ইমান চিন্তা অহাই নাই আপোনালোকে যিমান প্ৰশ্ন সোধে যে 4000 বিদ্যালয়ক আমি সম্পূৰ্ণ ধুনীয়াকৈ অহা 5-6 বছৰৰ ভিতৰত নতুনকৈ নিৰ্মাণ কৰা যাতে যিকোনো মাধ্যমৰ আন ব্যক্তিগত বিদ্যালয়ৰ লগত আমাৰ চৰকাৰী বিদ্যালয়সমূহে প্ৰতিযোগিতা কৰিব পাৰে এইবিলাক নাথাকিব আৰু এই এই সেইটো পুৰণা দিনৰ কথা আছিল ঠিকাদাৰৰ গাফিলতি অমুক তমুক এই শব্দবিলাক এতিয়া আৰু মোৰ চৰকাৰৰ দিনত নাই আৰু ফ্লাই এতিয়া আজিতো প্ৰথম ঘূৰিছোঁ মোৰ মূৰত ইমান চিন্তা অহাই নাই আপোনালোকে যিমান প্ৰশ্ন সোধে যে 4000 বিদ্যালয়ক আমি সম্পূৰ্ণ ধুনীয়াকৈ অহা 5-6 বছৰৰ ভিতৰত নতুনকৈ নিৰ্মাণ কৰা যাতে যিকোনো মাধ্যমৰ আন ব্যক্তিগত বিদ্যালয়ৰ লগত আমাৰ চৰকাৰী বিদ্যালয়সমূহে প্ৰতিযোগিতা কৰিব পাৰে এইবিলাক নাথাকিব আৰু এই এই সেইটো পুৰণা দিনৰ কথা আছিল ঠিকাদাৰৰ গাফিলতি অমুক তমুক এই শব্দবিলাক এতিয়া আৰু মোৰ চৰকাৰৰ দিনত নাই আৰু ফ্লাই এতিয়া আজিতো প্ৰথম ঘূৰিছোঁ মোৰ মূৰত ইমান চিন্তা অহাই নাই আপোনালোকে যিমান প্ৰশ্ন সোধে যে 4000 বিদ্যালয়ক আমি সম্পূৰ্ণ ধুনীয়াকৈ অহা 5-6 বছৰৰ ভিতৰত নতুনকৈ নিৰ্মাণ কৰা যাতে যিকোনো মাধ্যমৰ আন ব্যক্তিগত বিদ্যালয়ৰ লগত আমাৰ চৰকাৰী বিদ্যালয়সমূহে প্ৰতিযোগিতা কৰিব পাৰে